ইমান আপোনালোকৰ ভালনে? আজি আপোনালোকলৈ মই লৈ আহিছোঁ এটা ৰেচিপি, মেংগ' পুডিং। আপোনালোকে মোৰ আগৰ ভিডিঅ'কেইটাত কমেণ্ট আৰু লাইক কৰিলে, তাৰ বাবে বহুত বহুত ধন্যবাদ। যিসকলে মোক ছাবস্ক্রাইব নকৰা কৰি দিব। এতিয়া আপোনালোকে পুডিঙৰ কাৰণে কি কি লাগিব চাওক, আম, চেনি, কৰ্ণফ্লোৰ আৰু লাগিব ড্ৰাই ফ্ৰুটছ, নহ'লে আপোনালোকে নাৰিকলৰ গুড়ি দিলেও হ'ব। প্ৰথমে আমখিনি আপোনালোকে মিহি মিহিকৈ কাটি ল'ব। এতিয়া কাটা হৈ গ'ল। তাৰপিছত মিক্সিত আপোনালোকে এইখিনি গ্ৰাইণ্ড কৰি ল'ব, তেতিয়া মানে ৰেচিপিটো ভাল হয় আৰু। মোৰ অলৰেডি মিক্সিত মাৰি হৈছে, অলপ অলপ অলপকৈ মই দিছোঁ। আপোনালোকে ডাইৰেক্ট দিলে কি হয়, তাৰমানে গোটা গোটা থাকি যায় যে জেলিটো, মোৰ হৈ গ'ল ইয়াৰ মাৰি পেলাই। প্ৰথমে 2 টেবুল স্পুন আপোনালোকে কৰ্ণফ্লোৰ লৈ ল'ব আৰু তাত 1/4 কাপ মিল্ক লৈ ল'ব, ঠাণ্ডা পানী, ঠাণ্ডা গাখীৰ ল'ব, তেতিয়া মানে কৰ্ণফ্লোৰটো গোটা গোটা নহ'ব। সেইখিনি ভালকৈ মিক্স কৰি ল'ব। গাখীৰ নহ'লে আপোনাৰ পানীত দিলেও হ'ব অলপমান। এতিয়া মই 1/2 লিটাৰ গাখীৰ লৈছোঁ। গেছটো আপোনালোকে চিমত ৰাখিব, বেছি হাই ফ্লেম নিদিব। মইতো 1/2 লিটাৰ গাখীৰ জোখ দি লৈছোঁ, আপোনালোকে যদি 1 লিটাৰ আপোনাৰ বস্তুবোৰ ডাবল কৰি দিলে হ'ব। তাত মই চেনি দি দিছোঁ 2 টেবুল স্পুন। এইখিনি ভালদৰে মিক্স কৰি থাকিব। তাত এতিয়া যিখিনি মই কৰ্ণফ্লোৰ ফেটি থৈছিলোঁ সেই গাখীৰখিনিত মই দি দিলোঁ। এইখিনি দি আপোনালোকে খুব ভালদৰে মিক্স কৰিব। লৰাই থাকিব, নহ'লে গোটা গোটা হৈ যাব। তাত অলপ এনেকৈ মেংগ' এচেঞ্চ দি দিব যাতে মেংগ' ফ্লেভাৰটো আহে। এইখিনি লৰাই থাকিব। লৰাই লৰাই এইখিনি অলপ যেতিয়া ডাঠ হ'ব বস্তুটো, তেনেকুৱা বেছি ডাঠো নকৰিব যাতে আপোনালোকৰ ঢালিবলৈ দিগদাৰ হয়। মোৰ এবাৰ ৰেচিপিটো চাই এগৰাকীয়ে বনাইছিলে, কি কৰিলে, হালোৱা নিচিনা কৰি দিলে, বেছি ডাঠ হ'ব। এতিয়া এইখিনি এটা বাটিত ঢালি দিব। কনচিষ্টেঞ্চিটো এনেকুৱা হ'ব লাগে যাতে আপোনালোকে আৰামত ঢালিব পাৰে। এইখিনি এতিয়া আপোনালোকে 2 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিব। তাৰপিছত এটা পেনত আপোনালোকে আমখিনি ঢালি দিব। সেইখিনি ভালদৰে মিক্স কৰিব। তাত চেনি দি দিব 2 টেবুল স্পুন। চেনি গোটা চেনি হ'লেও হ'ব, আপোনাৰ পাউডাৰ চেনি হ'লেও হ'ব।
ya musa kalau buta thake lagu tiga apna loko ekhon strainer di khini strain koi lobo aur agor baro dure corn flour khini okoman gakhirot di mix kori lo iyat di dibo nohole buta bandibo pare khini khub bhal dhorone mix kori lo eta mo dry hoi gol eta je mo gakhir khini thoi disilo ghonta hoi jawar pisot apnaloke lahe lahe uporot spread kori dibo Subscribe kalau ada.